নমস্কাৰ বন্ধুসকল, আজি আন এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। এতিয়া আপোনালোকে চিম কাৰ্ডৰ অবিহনে ফোন কল কৰিব পাৰিব। BSNLৰ এই নতুন সংযোজনৰ বাবে BSNL আনিছে D2D ছাৰ্ভিচ, ডাইৰেক্ট টু ডিভাইচ, য'ত নেকি আপোনালোকে চিম কাৰ্ড আৰু নেটৱৰ্কৰ ব্যৱহাৰকাৰী ফোন কল কৰিব পাৰিব এতিয়াৰে পৰা। এতিয়া আপোনালোকে চিম কাৰ্ড অবিহনে ফোন কল কৰিব পাৰিব। BSNL আনিছে এক নতুন সংযোজন, ক'ব গ'লে এটা মাষ্টাৰ ষ্ট্ৰক, য'ত নেকি ছাপোৰ্ট কৰিব জিঅ', এয়াৰটেল, ভডাফোনকে আদি কৰি বিভিন্ন এয়াৰটেল কোম্পানীসকল। উপভোক্তাৰ সংখ্যা বৃদ্ধি কৰিবলৈ মুকেশ আম্বানীয়ে জিঅ'ৰ পৰা ভাৰতী মিত্তলৰ এয়াৰটেল প্ৰায় ন্যূনতম অফাৰ্ছ আনিছে বজাৰত। এইবাৰ এই সকলো টেলিকম সংস্থাক এক টক্কৰ দিবলৈ ভাৰত সঞ্চাৰ নিগম লিমিটেডে বা BSNLে আনিছে এক নতুন প্ৰযুক্তি, যাক কোৱা হয় D2D। BSNLৰ এই নতুন প্ৰযুক্তিত আপোনালোকে চিম কাৰ্ড অবিহনে কল কৰিব পাৰিব। ইয়াৰ বাবে BSNLে ছেটেলাইট কমিউনিকেশ্যন ফাৰ্ম ভিজাটৰ সৈতে হাত মিলাইছে। ভিজাটৰ সহযোগিতাতেই D2D ডাইৰেক্ট টু ডিভাইচ প্ৰযুক্তি আনিবলৈ সাজু হৈছে BSNLে। আৰু ইতিমধ্যেই এই নতুন প্ৰযুক্তিৰ ট্ৰায়েলো সম্পন্ন কৰিছিলে BSNLে। ফলত খুব সোনকালেই BSNLৰ গ্ৰাহকে এই সুবিধাবিলাক পাবলৈ সক্ষম হ'ব, য'ত নেকি ব্যৱহাৰকাৰীসকলে চিম কাৰ্ডৰ অবিহনেই, কোনো নেটৱৰ্কৰ অবিহনেই, অৰ্থাৎ চিম কাৰ্ড নালাগে আপোনালোকে ফোন কৰিবৰ কাৰণে, আৰু নেটৱৰ্কো যদি নাথাকে নেটৱৰ্ক নথকা জেগাৰ পৰাও আপোনালোকে ফোন কৰিব পাৰিব। আৰু এই ডাইৰেক্ট টু ডিভাইচ সংযোগ মানে D2D সংযোগে এণ্ড্ৰইড আৰু iOS স্মাৰ্টফোনৰ উপৰিও স্মাৰ্ট ৱাচ আৰু অন্যান্য সকলো স্মাৰ্ট ডিভাইচত ব্যৱহাৰ কৰা হ'ব। মানে আপোনাৰ এণ্ড্ৰইড আৰু iOS স্মাৰ্টফোনৰ উপৰিও আপোনালোকে স্মাৰ্ট ৱাচৰ পৰাও ফোন কৰিব পাৰিব বা আন স্মাৰ্ট ডিভাইচৰ পৰাও ফোন কৰিব পাৰিব। এই প্ৰযুক্তিত ছেটেলাইটৰ মাধ্যমেৰে যোগাযোগ কৰিব পাৰিব। ইয়াত কোনো মোবাইল টাৱাৰ বা তাঁৰৰ সংযোগো নালাগিব, অৰ্থাৎ স্মাৰ্টফোন বা অন্যান্য স্মাৰ্ট ডিভাইচসমূহে কাম কৰিব ছেটেলাইট ফোনৰ দৰেই। প্ৰান্তীয় অঞ্চলসমূহত য'ত নেকি নেটৱৰ্ক একেবাৰে দুৰ্বল বা কোনো প্ৰাকৃতিক দুৰ্যোগ বা অন্য কাৰণত নেটৱৰ্কৰ সমস্যাই দেখা দিয়ে, তেনে এলেকাত ডাইৰেক্ট টু ডিভাইচ প্ৰযুক্তিৰে নিৰবিচ্ছিন্ন সংযোগৰ সুবিধা পাব, য'ত নেকি কোনো নেটৱৰ্কৰ প্ৰয়োজন নহ'ব। ইয়াৰ ফলত প্ৰত্যন্ত আৰু অনুন্নত নেটৱৰ্কৰ এলেকাসমূহৰ মোবাইল ব্যৱহাৰকাৰীসকলৰ বেছি উপকৃত হ'ব বুলি ধাৰণা কৰা হৈছে। সম্প্ৰতি BSNL আৰু ভিজেটে এই প্ৰযুক্তিৰ ট্ৰায়েল আৰম্ভ কৰিছে। এক বাণিজ্য এণ্ড্ৰইড স্মাৰ্টফোন আৰু নন টেৰিষ্ট্ৰিয়েল নেটৱৰ্ক বা NTN ব্যৱহাৰ কৰি দ্বিমুখী বাৰ্তা প্ৰেৰণ কৰা হৈছে বা গ্ৰহণ কৰা হৈছে। ইয়াৰ উপৰিও SOS মেছেজিঙৰ আদান প্ৰদান কৰা হৈছে। এই ট্ৰায়েলত প্ৰায় ৩৬,০০০ কিলোমিটাৰ দূৰৈত ৰখা এটা ছেটেলাইট ব্যৱহাৰ কৰি এটা ফোন কল কৰা হৈছিল, আৰু এই পৰীক্ষা ইতিমধ্যে সফল বুলি পৰিগণিত হৈছে। গতিকে এতিয়া আপোনালোকে কোনো চিন্তাৰ প্ৰয়োজন নাই, কোনো চিন্তা কৰিবলগীয়া নহয়, কাৰণ যদি আপোনাৰ চিম কাৰ্ডো নাথাকে বা কোনো নেটৱৰ্কো নাথাকে, তথাপি আপোনালোকে ফোন কৰিব পাৰিব।